Hello everyone, welcome to the session of APSC. Jot ami aji discuss korim kenakwa kitab ba ki dhoroner kitab pohibo lage both for mains and the next session. To ahok ami discuss koru. Prothome moi sudibo bisarisu je exam di asu ba mains exam hok ba apunar GG exam di ase APSC related. To tar karone kenakwa dhoroner kitab ba kenakwa notes lage janene apnaloke ba kenakwa dhoroner books lage সকলোৱে জানে যে আমাৰ ফেমাস লক্ষ্মীকান্ত আছে বা এনচিইআৰটি বুকস একদম ৰাইট ফ্ৰম ক্লাস 4 to 12 লাগে about all the sections যেনেকৈ আপোনাৰ sociology আহে ইয়াতে polity তাৰ পিছত আহে geography economics গোটেইখিনি আহে লুসেন্ট আমাৰ টপ কাইন্ড অফেয়াৰ্স বা ৰিসেন্ট কাইন্ড অফেয়াৰ্স কাৰণ লুসেন্ট লাগে তো এই সকলো বুকখিনি বা এই সকলো কিতাপখিনি এটা সেম রুফৰ আন্ডার যদি পাও এখন যদি পার্টিকুলার কিতাবত পাও গুটেখিনি যদি আমি একেলগে পালে তো একেলগে আপোনাৰ গুটেখিনি কমপ্লিট কৰিব পাৰে আমাৰ হেল্প হয় তো হেনেকুৱা হলে সবৰ কাৰণে সুবিধাজনক হয় নে নহয় তো আহক আমি ডিসকাস কৰো যে এনেকুৱা যদি আমি পাও তেন্তে কোড পাম চাও আহক তো চাও আহক আমাৰ ষ্টৰত কেনেকুৱা ধৰণৰ বুকস अवेलेबल হয় ওকে তো আমাৰ ষ্টৰত যাব কাৰণে আপোনালোকে ইয়াতে adda247.com মাৰিলে হ'ল তাৰ পিছত নেক্সট কি কৰিব অল কোৰ্সেছত যাব অল কোৰ্সেছত যাই পেলে স্টেট এক্সামছত যাব স্টেট এক্সামছত যাই পেলে ইয়াতে চাওক ইয়াতে আমাৰ নৰ্থ ইষ্ট আছে নৰ্থ ইষ্ট স্টেটস ওকে তো ইয়াতে চাওক নৰ্থ ইষ্ট স্টেট যেতিয়া মাৰিব নৰ্থ ইষ্ট স্টেটছত আহিব APSC তো ইয়াতে APSC যোনখিনি মেটেৰিয়েল হয় বা যোনখিনি বুকস হয় এখিনি ইয়াতে अवेलेबल হয় যেনেকৈ মই যদি দেখাই দিও এখন যোনখন আমাৰ ইস জেনাৰেল ষ্টাডিজ কিট বুলি কয় বা জেনাৰেল ষ্টাডিজ বুক বুলি কয় তো ইয়াতে যদি চাব পাৰে যে ইয়াতে কেনেকুৱা ধৰণৰ মানে আমাৰ কন্টেন্ট আছে বা ইয়াতে আমি কি ধৰণৰ পাব পাৰো তো প্ৰথম হল আমাৰ সিভিল সাৰ্ভিসৰ কাৰণে জিওগ্ৰাফি অফ ইন্ডিয়া বুক পাব ইন্ডিয়ান আৰ্ট এন্ড কালচাৰ ইকোনমি পাব পলিটি কনসেপ্টস অফ জিওগ্ৰাফি হিষ্ট্ৰী অফ মডাৰ্ন ইন্ডিয়া আৰু বাকি ইয়াতে MCQ লগতে 33 ইয়াৰ্স টপিক ওয়াইজ সলভ পেপাৰস নিউ পাব তো ইয়াৰ মাজতে মই কৈ দিছো যে ধৰক এতিয়া মই ইন্ডিয়ান ইকোনমি মাৰিলো বা ইন্ডিয়ান পলিটি চালো তো ইয়াতে কন্টেন্টত কি আহিব পাৰে চাও তো ইয়াতে যদি মই চাও যে কন্টেন্টটো চাই পেলে গম পাবো যে ইয়াৰ কন্টেন্টটো কেনেকুৱা ধৰণৰ টপিকস আছে আৰু গোটেইখিনি টপিকস আমাৰ APSC মেইনছৰ লগত ৰিলেটেড হয় নে নহয় এখিনিও চাব পাৰিব তো ইয়াতে আহক কি দিছে প্ৰথমটো হল chapter 1 evolution of constitution next making of constitution certain features of constitution preamble তাৰপিছত আমাৰ next আছে appendix তো এই গোটেইখিনি আমাৰ ইম্পৰ্টেন্ট হয় মেইনলি chapter 1 আমাৰ যোনটো হয় evolution of constitution হেতু ইম্পৰ্টেন্ট হয় যেহেতু ইয়াতে গোটেইখিনি থাকিব constitution কেনেকৈ আৰম্ভ হৈছে next হল making কেনেকৈ স্টাৰ্ট কৰিছিলে বা বনোৱা আৰম্ভ কৰিছিলে ফিচাৰ্স কি আছে ইয়াতে গোটেইখিনি amendment বা লছৰ কথা পাব preamble কথা পঢ়িব পাৰিব তো এনেকৈ গোটেইখন কিতাপৰ কাৰণে আপোনালোকে সবতে পাব যেনেকৈ আমাৰ ইন্ডিয়ান ইকোনমি পলিটি জিওগ্ৰাফি মডাৰ্ন ইণ্ডিয়া তো এই গোটেইখিনি পাব এটা জাস্ট এখন কিতাপ বা আমাৰ যোনখন হয় জেনাৰেল ষ্টাডিজ অফ বুক কিটৰ আন্ডাৰ তো এনেকৈ বহুত ধৰণৰ কিতাপ আছে গোটেইখিনি আপোনালোকে হেল্প ল'ব ইয়াতে মই কৈ দিছো যে এই বুকছৰ হেল্প ল'বৰ কাৰণে আপোনালোকে মোৰ কোড ইউজ কৰিব পাৰে which is Y771S for books we give as S তো মোৰ কোড হল Y771 এটো কোড ইউজ কৰিলে আপোনালোকে অ্যাট্ৰাক্টিভ ডিসকাউন্ট পাব তো আপোনালোকে সকলোৱে দেৰি নকৰিব যেহেতু এই পিৰিয়ড এটো যোনখিনি বুকছৰ অফাৰ আছে একদম লিমিটেড পিৰিয়ডৰ কাৰণে আছে তো সকলোৱে এই অফাৰ এভেইল কৰে যাতে ইউজ কৰে নিজৰ প্ৰিপাৰেচন আৰু ভাল কৰি উঠাবৰ কাৰণে ধন্যবাদ